হয়, কাইলৈ হেপাহৰ ভোগালী বিহুৰ উৰুকা আৰু উৰুকাৰ আগদিনা আজি শিৱসাগৰতো উখল মাখল পৰিৱেশে ব্যাস কৰিছে বিভিন্ন প্ৰান্তত। অসমীয়া ৰাইজ হেপাহৰ ভোগালী বিহুৰ বাবে সম্পূৰ্ণ সাজু হৈছে, প্ৰস্তুতি চলাইছে আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ খাট পথাৰৰ মহ খুঁটিত। আৰু এই মহ খুঁটিটো কলিমহৰ এঠাদৈ বিচাৰি বিভিন্ন প্ৰান্তৰ পৰা গ্ৰাহকে ভিৰ কৰিছে। মই এই মহ খুঁটিৰ প্ৰথম পৰিৱেশ দেখুৱাইছোঁ। এয়া হৈছে ইয়াত বহু সংখ্যক ইয়াত মহ আছে আৰু নিতৌ 30-50 লিটাৰ পৰ্যন্ত ইয়াত গাখীৰ উৎপাদন হয়, গাখীৰ দিয়ে এই মহবিলাকে। মই দেখুৱাইছোঁ কজুৱাই ইয়াত গাখীৰ খীৰাই আছে। আৰু ইয়াত মই যিজন মূল ব্যক্তি তুলসী কোঁৱৰ, তেওঁৰ মহ খুঁটি হয়, তেওঁৰ ওচৰলৈ আহিছোঁ। এইবাৰ বিহু প্ৰস্তুতি কেনে চলিছে? এইবাৰ বিহু প্ৰস্তুতি 500 টেকেলি ভৰোৱা হৈছিলে, 500 টেকেলি এতিয়া প্ৰায় 300 টেকেলি গ'লে আৰু এতিয়া 200 টেকেলি আছে। হয়, ক'ৰ ক'ৰ পৰা আহিছে গ্ৰাহক? সোণাৰীৰ পৰা আহে, মায়েবেলা, সোণাৰী, মৰাণ, এনেকৈ বহুত ধৰণৰ বিভিন্ন ধৰণৰ জেগাৰ পৰা আহে, আঁতৰৰ পৰা কাষ্টমাৰ আহে। এতিয়াও আহি থাওৰা পৰা এজন উপস্থিত হৈছে গাখীৰ বিচাৰি, পালেঙীৰ পৰা আহিব, এতিয়া আহি আছে, মানুহ নি আছে, কালি পৰহিৰ পৰা গাখীৰ নি আছে। হয়, এটা এটা টেকেলিত কেনেকে দাম? এটা টেকেলি মই বিহু বুলি মানে বেছি দাম নকৰোঁ, বিহু বুলি এটা টেকেলি 200 টকাকে লওঁ, 2 লিটাৰ ধৰা টেকেলি বিহু বুলি 200 টকাকে দিওঁ। উপাৰ্জন ঠিকে আছে? ঠিকে আছে, ঠিকে। হয়, বিহু প্ৰস্তুতি এনেধৰণে চলাইছে। মই গ্ৰাহক আছে পুৱাই, আচলতে শিৱসাগৰত বৰ্তমান প্ৰচণ্ড ঘন কুঁৱলী, প্ৰচণ্ড ঠাণ্ডা, তাক সেই শীতৰ প্ৰকোপ নেওচি তেওঁলোকে এয়া দেখিছে উপস্থিত হৈছেহি এই মহ খুঁটিত আৰু হাতে হাতে টেকেলি, দুটা দুটা টেকেলি। মই এযোৰ দাদা কেনে চলিছে ইয়াৰ? বিহু বুলি আহোঁ আমি, দৈ অকণমান নিওঁ, এই প্ৰতি বিহুতে আহোঁ, তাকে এতিয়া লৈ নিবলৈ আহিছিলোঁ। কেনেকুৱা ইয়াৰ দৈ? ইয়াৰ দৈ ভাল, আঠাৰ দৈ খাবলৈ ভাল, সেইকাৰণে ইয়াৰ পৰাই নিওঁ। লগে ভাগে মানে জলপান খাবগৈ? অঁ, জলপান খোৱা হয়। আৰু মানে কি, আমাৰ এই খাট পথাৰ এই মৌ এই খুঁটি, এই নাম থকা খুঁটি, আৰু ইয়াৰ দৈ কথাই বেলেগ, খোৱা মানে জলপান খোৱা হেৰিটোৱেই বেলেগ অলপ। বছৰি আহোঁ, আজি প্ৰায় 10-15 বছৰৰ পৰা নিয়ে আছোঁ ইয়াৰ পৰা। আৰু এনে ভাল, ইয়াৰ বহুত দূৰ দূৰণিৰ পৰা মানুহ আহে ইয়ালে, আমাৰ তুলসী কোঁৱৰ বুলি ক'লে বিখ্যাত হৈ গৈছে এই খুঁটি, এই আৰু। হয়, খাট পথাৰ মহ খুঁটি, আপুনি ক'ৰ পৰা আহিছে? মই শিৱসাগৰ থাওৰা। থাওৰা পৰা আহিছে? হয়, বহুত দূৰ থাওৰা ইয়াৰ পৰা? হয় হয়, প্ৰায় আপোনাৰ 20 কিলোমিটাৰমান হ'ব। বাইক লৈ আহিছে? বাইক লৈ আহিছোঁ। ঠাণ্ডা নেওচি দৈ খাবলৈ ভাল যে, সেইটো কাৰণে নিবলৈ আগতেও আহে নেকি? আহোঁ, নিওঁ। এইবাৰ আৰু কেনেধৰণৰ প্ৰস্তুতি কেনে চলিছে? ভালেই আৰু, আপোনাৰ জা জলপান আৰু খোৱা বোৱা। মই আৰু এবাৰ দেখুৱাইছোঁ এই টেকেলি তেওঁলোকে হাতে হাতে লৈছে। এইটো যি ঘৰ, আচলতে এই খুঁটিটো আছে এখন বিশাল খাট পথাৰ নামৰ, সেই খাট পথাৰখনৰ মাজত ইয়াৰ যিটো দেখিছে সৰু যিটো বাঁহৰ জুপুৰি ঘৰ দেখিছে, তাতে শাৰী শাৰীকৈ আচলতে শ শ টেকেলি সজাই থোৱা আছে। আৰু সেই গাখীৰৰ টেকেলিসমূহ বৰ্তমান যিহেতু আঠা ধৰিছে, গতিকে এইধৰণে গ্ৰাহকসকল আহি ইয়াৰ পৰা কলিমহৰ আঠা দৈ লৈ গৈছে। আৰু কাইলৈ যিহেতু উৰুকা, লগে ভাগে ভোজ ভাজো খাব, লগতে এই মহৰ দৈয়ে গাখীৰে তৃপ্তিৰে খাব জা জলপান। অকল দিব।